আদানী গ্রুপক যিখিনি এস বি আই এল আই সি ঋণ দিয়া হয় ইতিমধ্যে আদানী গ্রুপ কি হয়েছে ডাউন হয়ে গেছে, মার্কেট ডাউন হয়ে গেছে। আর এই মার্কেট ডাউন হওয়ার আমার যিখিনি এস বি আই গ্রাহক
এল আই চিৰ গ্ৰাহক তেওঁলোকৰ যিখিনি ধন সেই ধনৰাশি তেখেতে কেনেধৰণে ঘূৰাব বা ঘূৰাব পাৰিব এইখিনি ক্ষেত্ৰত আমি অনিশ্চিত। এইকাৰণেই অনিশ্চিত। ইতিমধ্যে আপোনালোকে জানে যে বিজেপিৰ চৰকাৰ হোৱাৰ লগে লগে বহুকেইজন বিজয় মালিয়া ললিত মোদীকে আদি কৰি বহুকেইজন ইতিমধ্যে দেশৰ ঋণ লৈ তেওঁলোক বিদেশলৈ গুচি গৈছে। গতিকে আদানী যে নাযাব তাৰ কি নিশ্চয়তা আছে? সেয়েহে আমাৰ ভাৰতৰ জনসাধাৰণৰ যিখিনি এল আই চি আৰু এছ বি আইৰ ধন জমা, সেই জমাৰাশি ধনৰ নিশ্চয়তাৰ কাৰণে, ৰক্ষাৰ কাৰণে আমি ভাৰতীয় জাতীয় কংগ্ৰেছে এই প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তুলিছোঁ। আৰু এটা কথা, ইতিমধ্যে বিজেপি চৰকাৰৰ এটা নামত পৰিণত হৈছে, এইটো এটা হৈছে বলৰজাক পাৰ্টি। ইতিমধ্যে ঠাই বিশেষে তেওঁলোকে দুখীয়া জনসাধাৰণৰ ঘৰবিলাক উচ্ছেদৰ নামত পৰীক্ষাৰকালীন টাইমত তেওঁলোকক হাৰাশাস্তি কৰিছে। আৰু আপোনালোকে দেখিছে এটকা দুটকাকৈতো সদায় বৃদ্ধি কৰি আছিলে। সৌ সিদিনা তিনিখন ৰাজ্যৰ যি নিৰ্বাচন হ'ল, সেই নিৰ্বাচনৰ খৰচৰ মুদা মাৰিবৰ কাৰণে জনসাধাৰণৰ ওপৰত, গৃহিণীৰ ওপৰত ৰন্ধন গেছৰ ওপৰত 50 টকাকৈ বৃদ্ধি কৰি দিছে। গতিকে আমাৰ ভাৰতৰ জনসাধাৰণক এটা কাৰণে মোৰ এটা অনুৰোধ, আপোনালোকে এটাই লক্ষ্য ৰাখক যে মোদী হটাওক, বিজেপি হটাওক, দেশ বচাওক। জয় হিন্দ, জয় আই অসম।